প্ৰভাৱশালী মন্ত্ৰী অঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া প্ৰভাৱশালী মন্ত্ৰী নাজানো মই, এইটো ইলেকশ্যন কমিশ্যনাৰ নহয়। আমি কোনে কি কৈছে কোৱা নাই, ইয়াৰ লগত কোনো সম্পৰ্ক নাই। গতিকে আমাৰটো হ'ল চিএম ছাৰক আমি জানো, চিএম ছাৰে ইলেকশ্যন পাতিব লাগে। ছাৰ বি টি চিৰ নিৰ্বাচন অনুষ্ঠিত নকৰাৰ কিবা গোপন উদ্দেশ্য আছে নেকি? এইটোতো থাকিব, কিবা এটা ৰাজনীতি এজেণ্ডা থাকিব, কিবা এটা ৰাজনীতি এজেণ্ডা আছে বি টি চিত যে নিৰ্বাচন নকৰাকৈ গভৰ্ণৰ ৰোল আৰু এক্সটেনশ্যন কৰাৰ কিবা এটা ৰাজনীতি থাকিব। নহ'লে আজি চাওক অসমত চব বাজাৰ খোলা হৈ গ'ল, শ্বপিং মল খোলা হৈ গ'ল, সেইদিনা মিজোৰামত জিলা পৰিষদত নিৰ্বাচন হৈ গ'ল, এতিয়া আৰু বিহাৰ আৰু ৰাজস্থানত পঞ্চায়ত ইলেকশ্যন, আৰু এইফালে বিহাৰত ষ্টেট এছেম্বলি ইলেকশ্যন কৰিবৰ কাৰণে প্ৰিপেয়াৰ চলি আছে, অলৰেডি ঘোষণাই কৰিছে, আৰু এইফালে আজিৰ দিনলৈকে পাৰ্লিয়ামেণ্ট চলি আছে, আসামত ষ্টেট এছেম্বলি ছেশ্যন হৈ গ'ল। ইয়াৰ ক্ষেত্ৰত কিবা কৰোণা চৰোণা কিবা বাৰ্ণা কৰি পেলাই যে ইলেকশ্যন কৰিব নোৱাৰে বি টি চিত, কিন্তু কোনো এটা চুক্তি হ'বই নোৱাৰে, ইলেকশ্যন কৰিব, ইলেকশ্যন কৰিব লাগে, আৰু যেতিয়ালৈকে ঘোষণা নকৰে তেতিয়ালৈকে আমাৰ আন্দোলনটো চলি থাকিব ডেমক্ৰেটিকভাৱে। ইলেকশ্যন যেতিয়া নকৰে আমি এই কেতিয়া আমি হাংগাস্থায়ী কৰিম সেইটো আমি ডেটটো ঠিক কৰিব পৰা নাই, মুঠতে আমি কৰিম, লিখা থাকিব ডু অৰ ডাই হাংগাস্থায়ী লিভ এণ্ড লেট লিভ বাছ। एक बॉटल पानी देना। ये लीजिए अंकल, ऊंट समझाए क्या? झरना जल, नेचर्स बेस्ट।